Hello everyone, welcome back to my channel and good morning to all of you. মই বিপ্লবী পুনৰ আহিছো আপোনালোকৰ মাজলৈ আন এটা ব্লগ লৈ আৰু আপোনালোকে মোৰ ব্লগ লাগ চাইছে মৰম দিছে মোৰ বিৰাত ভাল লাগিছে আৰু এনেকৈ আগলৈকো আপোনালোকে মৰম দি যাব আৰু মোৰ চেনেলটো যদি তেলেকে আপোনালোকে সাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্রাইব মো কৰি কৰিব চেনেলটো আৰু যিমান পাৰে শেয়াৰ কৰিব আজি এনুৱেল স্পৰ্টছৰ 3rd ডে তো আজি কি কি হ'ব হেখিনি মই আপোনালোকক দেখাই যাম মই অলপ অলপ কৈ দেখাইছো নিশ্চয় আপোনালোকে গম পাইছে যে মই অলপ অলপ দেখাইছো তেনেকে আজিও দেখাই যাম আজি বেলুন রেস হ'ব ডান্সিং রেস হ'ব টিচাৰৰ মিউজিক্যাল চেয়ার হ'ব এনেকুৱা আৰু বহুত ধৰণৰ আছে গতিকে আহক চাও আৰু এনজয় কৰক আই হোপ আপোনালোকো এনজয় কৰিছে এনুৱেল স্পৰ্টছৰ এই দিনবোৰ এতিয়া খেল ষ্টাৰ্ট হ'ব ক্লাছ টিচার সকলে রেডি করে আছে এয়া সুইচ ক্লাস ওয়ানের গার্লসর হব ফার্স্ট ক্লাস টু বয়স ক্লাস থ্রি ক্লাস ফোর পশান পশান জলদি আ জলদি Now balloon dress class Montessori এতিয়া সিনিয়ৰ বয়জৰ অপটিকেল ৰেছ হ'ব আৰু ৰেডি হৈ আছে হেয়া দেখো
Hey, stop! Now, senior girls, optical waves. Very good, Lakshmi. And Shweta, half is very fast. Very good. Very good. Aur ek baar Lakshmi. Jao, haan. Teacher group medical team. Oh!
Now kabaddi start, senior girls, Phukon and Bordola groups. आप लोग घुसने मत दो सब खुद आउट हो जाएगा घुसने क्यों देना चाहते हो लेकिन सावधान घुसने नहीं दोगे आपको ट्रैफिक लगेगा टच कर दिया
ساوند ہے نا اپ ساؤنڈ نہیں ہونا چاہیے کرتے ہوگا ساؤنڈ ہونا چاہیے کبڈی Now last seat and best borua. Now final round Besboro and Phukon. Good. Thank you, guys. अरे उसको मरने देगा तुम लोग आओ वहां घूमने तुम